Hey guys, কি খবৰ? আশা কৰো সকলে ভালে আছে। আজি মোৰ অলপমান এক্সাইটমেন্টটো আপোনালোকে অলপমান নটিস কৰিছে, অলপমান বাঢ়ি আছে। কাৰণটো হ'ল মোৰ লগত আছে এনেকুৱা এটা বস্তু যাক কোৱা হয় ড্ৰিম অফ এভৰি ভ্লগাৰ। নিশ্চয় গেছ কৰিছে, এইটো হ'ল এইটো GoPro Hero 9 Black। জীৱনত প্ৰথমবাৰ GoPro একশ্যন কেমেৰা এটা হাতত লৈছোঁ, গতিকে এক্সাইটমেন্টটো অলপমান বাঢ়িবই। কাৰণ এইটো মোৰো সপোন আছিল যে সময়ত GoPro এটা কিনিম। আজি এই সপোনটো পূৰণ হ'ল আৰু এতিয়া বেছি দেৰি নকৰোঁ, বেছি কথা নকওঁ, বলক GoProটো আনবক্সিং কৰোঁ। এইটো বৰ্তমান মোৰ লগত আছে GoPro Hero 9 Black। আগতে ইয়াৰ আনবক্সিং কৰাৰ আগতে ইয়াৰ বক্সটোৰ অভাৰভিউ এটা লৈ লওঁ। ইয়াতে ধুনীয়াকৈ মডেলটোৰ ব্ৰেণ্ডিং কৰা আছে আৰু ইয়াতে আপোনাৰ এই নতুন একশ্যন কেমেৰাটোত নতুন মডেলটোত কি কি আপুনি ফিচাৰ্ছ পাব তাতে ধুনীয়াকৈ লিখি দিছে। ইয়াতে আছে 20 মেগাপিক্সেলৰ কেমেৰা, 5K 30+ 4K 60 FPS-লৈকে আপুনি ইয়াতে ভিডিঅ' শ্বুট কৰিব পাৰিব। লগতে 30 ফিট মানে 10 মিটাৰলৈকে পানীৰ তলত কেমেৰাটো নিব পাৰিব। ভইচ কণ্ট্ৰল আছে, 8x স্ল' মোশ্যন, ডাটা অভাৰলেছ, টাইম ৰেপ 3.0, 1080p ৰিজলিউশ্যনত আপুনি লাইভ ষ্ট্ৰিমিং কৰিব পাৰিব। লগতে ছুপাৰ ফটো প্লাছ HDR মোড, ৱেবকেম টাচ স্ক্ৰীনৰ সুবিধা দিয়া আছে। লগতে এইবাৰ নতুন যোনটো মডেল, এই মডেলটোত আপোনাক হাইপাৰ স্মুথ 3.0 ষ্টেবিলাইজেশ্যন দিয়া হৈছে। ইয়াৰ আগৰ যিটো মডেল আছিলে আপোনাৰ Hero 8 Black, সেইটোত আপোনাক 2.0 ষ্টেবিলাইজেশ্যন আছিলে, ইয়াতে 3.0 দিছে, মানে অলপমান আপগ্ৰেড কৰিছে। এতিয়া বক্সটোৰ অভাৰভিউটো হৈ গ'ল। এতিয়া বলক GoProটো বাহিৰলৈ ওলাওঁ। এইটো ধুনীয়াকৈ GoPro ব্ৰেণ্ডিং। ইয়াৰ আগতে যিমানবোৰ একশ্যন কেমেৰা আছিলে GoProৰ, সেইবোৰক এটা প্লাষ্টিকৰ কেজত দিয়া হৈছিলে। এইবাৰ ধুনীয়াকৈ এটা ৰিচাইকেল কৰিব পৰা কেজত দিছে, গতিকে সুন্দৰ প্ৰচেষ্টা GoProৰ। চেইনটো ধুনীয়াকৈ লাহে লাহে খুলি দিওঁ নে কি? নতুন বস্তুৰ মানে নতুন গেজেটছৰ যোনটো স্মেল, সেই স্মেলটো ধুনীয়া লাগে। আৰু কাৰ ভাল লাগে নিশ্চয় জনাব তলত। টেন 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 আহি গ'ল আমাৰ এইটো। পোনপ্ৰথমতে ইয়াতে কিছুমান মেনুৱেল প্লাছ গাইড আছে, সেইখিনি চাই লওঁ কি কি আছে। এইখন আপোনাৰ GoPro ছাবস্ক্ৰিপশ্যন। ইয়াতে ছাবস্ক্ৰাইব কৰিলে বহুত ধৰণৰ মানে GoProৰ পৰা বহুত ধৰণৰ আপুনি ইয়াতে সুবিধা পাব বা লাভ ল'ব পাৰিব GoProৰ পৰা। এইটো থৈ দিলোঁ কাষত। ইয়াতে আছে আপোনাৰ GoProৰ এইখন ব্ৰেণ্ডিঙৰ মানে ষ্টিকাৰ। ইয়াতে আপুনি এই ষ্টিকাৰকেইটা আপোনাৰ য'ত ইচ্ছা তাতে লগাই ল'ব পাৰে। আৰু ইয়াতে কেমেৰাটো কেনেকৈ বেটাৰী সোমোৱা হয়, কেনেকৈ চাৰ্জিং কৰা হয়, সেই বিষয়ে ছবি আঁকি ইনষ্ট্ৰাকশ্যন দিছে। তাৰপাছত এইখন হ'ল মেনুৱেল। বহুতে নপঢ়ে, কিন্তু মই পঢ়িব লাগিব, কাৰণ মই হ'লোঁ এইবাৰ GoProৰ ফাৰ্ষ্ট অ'নাৰ। মানে ইয়াৰ আগতে কেতিয়াও মই GoPro ইউজ কৰা মানে GoPro লাৰিয়ে পোৱা নাই। এইবাৰ প্ৰথম GoPro হাতত লৈছোঁ, গতিকে এইটোখন পঢ়িব লাগিব মই, কি ধুনীয়াকৈ কেনেকৈ ছেটিংছত মিলাই। তাৰপিছত এইটোত আহি গ'ল আপোনাৰ ডাটা কেবল, যিটো চাৰ্জ দিম। Type-C যেন পাওঁ, য়েছ, Type-C ডাটা কেবল। এইটো হ'ল বেটেৰী। আৰু GoProই ক্লেইম কৰিছে যে এই বেটেৰীটো ইয়াৰ আগৰ যিবিলাক মডেল আছে, সেই মডেলবিলাকৰ ভিতৰত 30% এক্সট্ৰা দিয়ে বোলে। আগৰকেইটাতো ইউজ কৰি পোৱা নাই, কিমান সময় আপোনাক ৰান টাইম দিয়ে পিছত গম পাম। এইকেইটা থ'লোঁ। আৰু এইকেইটা হ'ল মাউণ্ট। এইটো আপোনাৰ হেলমেটৰ কাৰণে দিছে, বা এয়া যদি আপোনাৰ কাৰ আছে, কাৰৰ গ্লাছত লগাব পাৰে, সেইটোৰ বাবে এই মাউণ্টটো দিছে। এইটো এটা মাউণ্ট। এইটো হ'ল স্ক্ৰু। আৰে ওলাই যা। এই স্ক্ৰুটো আপুনি ধুনীয়াকৈ এই মাউণ্টটোত ধুনীয়াকৈ সোমাই GoProটো লগাই স্ক্ৰুটো দি পেলাই টাইট কৰিব পাৰে। আৰু সদৌ শেষত আহি গ'ল আমাৰ এইটো মেইন কেমেৰা। GoPro Hero 9 Black। এতিয়া আমি হ'লোঁ ভাই ইণ্ডিয়ান মানুহ, গতিকে ইমান সোনকালে ইয়াৰ এইকেইটা ৰেপ সেইকেইটা নোৰাওঁ। এনেকৈ থাকক কেইদিনমান, তেতিয়া ভাল লাগিব, নতুন নতুন ফিল এটা আহিব। ইয়াতে এইটো বুট কৰিবৰ কাৰণে ইয়াতে বেটেৰীটো আগতে লগাব লাগিব। এতিয়া বেটেৰীটো ইয়াতে ধুনীয়াকৈ ভৰাব লাগিব।
আৰু বেটাৰী সোমাওঁতে আপুনি মন কৰিব লাগিব যে এই GoPro ব্ৰেণ্ডিংটোৰ লগত বেটাৰীৰ ব্ৰেণ্ডিংটো একেটা ছাইডে থাকিব লাগিব, তেতিয়া এনেকৈ সোমাব লাগিব, নহ'লে ওলোটা হৈ যাব। এনেকৈ দিলোঁ সোমাই হৈ গ'ল বেটাৰী ইনচাৰ্ট। এতিয়া কেমেৰাটো অন কৰোঁ। এই ছাইডত আছে এইটো পাৱাৰ অন। অন হৈ গ'ল। ইয়াতে আহি গ'ল আপোনাৰ He9 ব্লেক ব্ৰেণ্ডিংটো ভাল লাগিছে ইয়াতে স্ক্ৰীনত। ইয়াতো এতিয়া আপুনি আপোনাৰ ভাষাটো চিলেক্ট কৰিব লাগিব, ইংলিছ, ফ্ৰান্সিয়াছ, টেউটেছ। এতিয়া আমি ইংলিছ, গতিকে ইংলিছত ৰাইট চিনটো মাৰিম। হৈ গ'ল। এতিয়া লিগেল ষ্টাফ বাই ইউজিং দিছ GoPro আই এগ্ৰি টু দ্য টাৰ্মছ অফ য়েছ, নিশ্চয় এগ্ৰি। জিপিএছটো বাৰু অন কৰি দিওঁ। এতিয়া আমি এটা GoPro যোনটো অফিচিয়েল এপ, সেইটো আমি এতিয়া আমাৰ মোবাইলত ডাউনলোড কৰিব লাগিব প্লে ষ্ট'ৰৰ পৰা। এতিয়া আমি প্লে ষ্ট'ৰৰ পৰা GoPro এপটো অফিচিয়েল এপটো ডাউনলোড কৰিব লাগিব। GoPro ইনষ্টল কৰি লওঁ। এপটো ডাউনলোড হ'ল, এতিয়া অপেন কৰা যাওক, কি আছে ভিতৰত চাই লওঁ। GoPro আই এগ্ৰি টাৰ্মছ এণ্ড কণ্ডিশ্যনছ, এগ্ৰি, চব এগ্ৰি। টেপ টু কানেক্ট কণ্ট্ৰল ইয়াৰ GoPro, মাৰা গ'ল। কানেক্ট টু GoPro, ফাইণ্ডিং ইয়ৰ GoPro লোকেশ্যন ছাৰ্ভিচ এনেবল। ব্লুটুথটো অন কৰিব লাগিব। এতিয়া GoPro এপটোৱে মোৰ কেমেৰাটো এতিয়া চাৰ্চ কৰি আছে, ক'ত আছে কেমেৰাটো। আহি গ'ল। মডেলটো এতিয়া দেখাই দিব আপোনাৰ He9 ব্লেক, একদম ওপৰতে আছে। কণ্টিনিউ। এতিয়া GoPro এপটোৱে কেমেৰাটো বিচাৰি পালে কানেক্ট কৰি দিওঁ। হৈ গ'ল। চাৰ্জ একেবাৰে নাই কেমেৰাত, চাৰ্জটো দিব লাগিব। এতিয়া সম্পূৰ্ণ ছেটআপটো কমপ্লিট হ'ল। আৰু এই ভিডিঅ'টো আপুনি দেখি আছে GoPro He9 ব্লেকৰ লেন্সৰ পৰা। কোৱালিটিটো কেনেকুৱা নিশ্চয় জনাব তলত। এতিয়া আপোনাৰ ৰিজলিউশ্যনটো আছে 1080p 60 fps প্লাছ আপোনাৰ লিনিয়াৰ মোডত আছে। হাইপাৰ স্মুথ অন হৈ আছে, গতিকে দেখিবলৈ পাইছে ষ্টেবিলিটি কেনেকুৱা। আৰু লগতে চাৰিওফালে বতাহ চলি আছে, গতিকে ইয়াৰ বতাহৰ দ্বাৰা ইয়াৰ ৱাইন টেষ্টটো চলি যাব। অডিঅ' কোৱালিটিটো কেনেকুৱা বতাহত এইটো গম পোৱা যাব। এটা যোনটো চবতছে বেছি সেই মোডটো আহি গ'ল ছুপাৰ ভিউ, সেই মোডটোলৈ আমি আহি গ'লোঁ। দেখিবলৈ পাইছে কিমান জেগা কভাৰ কৰিছে। এতিয়া ছাপ'জ এখন ফাংচনত গ'লোঁ, এই ফাংচনত গ'লে গোটেইখিনি মানুহক কভাৰ কৰিব লাগিলে পৰা যাব, ধুনীয়া সুবিধা হ'ব। আৰু এই কেমেৰাটোত আৰু এটা সুবিধা দিয়া হৈছে, যাক নাম দিয়া হৈছে হাইপাৰ স্মুথ 3.0। এইটোৰ কাম কি মই দেখুৱাই আছোঁ। ইয়াৰ কাম এইটোৱে হ'ল যে আপুনি কিবা ওখৰা মোখৰা জেগাত দৌৰিছে বা যিকোনো কাম কৰিছে, আপুনি জঁপিয়াই আছে, কেমেৰাটোৰ লগত আপোনাৰ লগত কেমেৰাটো জঁপিয়াই আছে, কিন্তু এই ভিডিঅ'টোত আপুনি জঁপিয়াব কিন্তু কেমেৰাটো নলৰে। এইটো ইয়াক কোৱা হয় ষ্টেবিলাইজেশ্যন, যিটো ইয়াত এই কেমেৰাটোত দিয়া হৈছে। ইয়াৰে উদাহৰণ এটা ধুনীয়াকৈ প্ৰেক্টিকেলি দেখাই দিম। এতিয়া এই ভিডিঅ'টিত আপোনাৰ হাইপাৰ স্মুথ সুবিধাটো বন্ধ কৰি দিয়া হৈছে, গতিকে আপোনালোকে দেখিবলৈ পাইছে ভিডিঅ'টো কেমেৰাটো বিৰাট লৰি আছে, ভিডিঅ'টো লৰি আছে। দেখিলে? এতিয়া হাইপাৰ স্মুথটো অন কৰি দৌৰিম। হাইপাৰ স্মুথ অন হৈ আছে। হাই কি কৰিব লগা হয় ভাই, ৰিভিউ কৰিব লাগিলে। পুখুৰীত জঁপিয়াই আছোঁ আৰু ইয়াতে হাইপাৰ স্মুথ হাই হৈ আছে।
লগতে ইয়াতে এটা বুষ্টৰ সুবিধা দিয়া আছে যিটোৱে ভিডিঅ'টো ষ্টেবিলেশ্যন আৰু বঢ়াব সেইটো এতিয়া টেষ্ট চলি আছে ইয়াতে দৌৰি ভাগৰ লাগি গ'লে এইবাৰ যোনটো আপোনাৰ GoPro Hero 9 Black এইটোত আপোনাৰ ফ্ৰণ্ট স্ক্ৰীনৰ সুবিধা দিয়া হৈছে গতিকে মোৰ চকুকেইটা প্ৰতিবাৰে লেন্সলৈকে গৈ আছে এইটোত একচুৱেলি ভাল সুবিধা দিছে ইয়াৰ দ্বাৰা গম পোৱা যাব যে মোৰ পিছফালে মানে মই কি জেগা কভাৰ কৰিছোঁ এইটো ধুনীয়াকৈ দেখিবলৈ পোৱা যাব ইয়াৰ আগৰ মডেলকেইটাত এই সুবিধাটো নাছিল গতিকে GoPro অকণমান এইবাৰ ফিচাৰ্ছ অলপমান এই আপোনাৰ যোনটো নতুন মডেল Hero 9 Black সেইটোত অকণমান ফিচাৰ্ছ অলপমান বেছি দিছে লগতে ইয়াৰ দামো অলপমান বাঢ়িছে আগতকৈ এইটো মই প্ৰায় আপোনাৰ 41,000ত এইটো কিনিছোঁ আৰম্ভণিতে যেতিয়া এইটো ওলাইছিলে আপোনাৰ 3 মাহ আগত তেতিয়া এইটো ওলাই আপোনাৰ ইণ্ডিয়ান প্ৰাইচ আছিলে আপোনাৰ 49,000 চামথিং এতিয়া অলপমান দামটো কমিছে আৰু যদি আপুনি এই কেমেৰাটো ল'ব বিচাৰে তেতিয়াহ'লে কেইদিনমান আৰু অপেক্ষা কৰক আৰু দাম কমিব 1080p ৰিজলিউশ্যনৰ লগতে 2.7K 4K তাৰ লগতে 5K পৰ্যন্ত আপুনি ভিডিঅ' ইয়াতে শ্বুট কৰিব পাৰিব আৰু 5K ভিডিঅ' ৰেকৰ্ড কৰিলে কি হ'ব আপোনাক এটা বেছি পাৱাৰফুল কম্পিউটাৰ এটা লাগিব য'ত ভিডিঅ'টো আপুনি এডিট কৰিব ঠিক আছে আপুনি এই গোটেই ভিডিঅ'টোত ইয়াৰে এটা ফ্লেট কালাৰ বুলি কয় সেই কালাৰটো দেখিছে আৰু লগতে GoPro এটা নিজা প্ৰিছেট আছে যোনটো মানে কি আমাৰ ভাষাত ক'ব গ'লে এডিট কৰি যোনটো কালাৰটো অলপ ভাল কৰে সেইটো GoPro নিজা আছে ইমান মই যিটো ভিডিঅ' দেখি আছিলে আপুনি এই ভিডিঅ'টোত মই কালাৰটো অফ কৰি ভিডিঅ'টো শ্বুট কৰি আছিলোঁ এতিয়া কালাৰটো অন কৰি মানে GoProৰ যিটো প্ৰিছেট সেইটো চাম কেনেকুৱা দেখি এইটো হ'ল GoPro প্ৰিছেট যাক কোৱা হয় কিবা ডিফাৰেঞ্চ পাইছেনে মইতো একো ধৰিব পৰা নাই পিছত গৈ এডিটত গ'লেহে গম পাম কি ডিফাৰেঞ্চ আছে এতিয়া ৰিভিউৰ ভিতৰত এইখিনিয়ে আছিল মেইন হাইলাইটখিনি আপোনাক দেখুৱালোঁ আৰু বহুত কিবা কিবি ফিচাৰ্ছ আছে যিখিনি পিছলৈ গম পাম ফুল টাইম ৰিভিউ এটা কৰিব লাগিব পিছলৈ গতিকে যদি আপোনাক মই কিবা অলপমান বুজাব পাৰিলোঁ মোৰ নিজৰে ভাল লাগিব আজিলৈ আহিছোঁ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰোঁ নে কি বাই বাই